स्वागत भिडिओ तो बंधु आज मैं गई टी हाउस तो सकोए भिडिओ चाहिए बंधु टी हाउस बर्तमान भराब लगे तल बेसि ना एट गुटी आज तो डिपुट तल तो भरा लो और बंधु एट कथा पैसा तो आनब पाहरल जो पेटीएम आते पेटीएम जो पे पारि तल तो भराब पार मानने बंधु जो पेटीएम पे नारी तेने हले माने घर जाम ट्री हाउस जो नब जो तल भराब पारि जामे पेटीएम ना तो करूँ इतना कि करि आसे बोले दादा एजने मातिले मानुजे डायरेक्ट दी दिलुटूत ना मानुजन पेटीएम आज तो मानुजन दी दिल तो तल तो भराल तो इतना भिडिओ तो शेष लेकिन चाय थको खुरेरे दिया ना प्रेरणा हियारे खाबती रोवाना प्रेम चुप पाखना बंधु एन पार्क है तो इन मैं जो भिडिओ चाह विचार डेसक्रिप्शन लिंक दिया तो चाह पे तो बंधु इनके पालोहि पानेरी तो इसे पानेरी आगत पानेरी थाना तो दुकान सोकान आज बेसि खोला ना दुकान क्या बा नजान हृदय तो बंधु एन एन तमोल खा लो तार पद जाको तो बंधु कसु बिल पाल तो ये कसु बिल है ना नजान पहरल क्या मानने बंधु कथा हल आम दूटा चीनी नप ट्री हाउस ना तो आम मेपत चाह बर्तमान गूगल मेपक चिंती जाम तो भिडिओ तो शेष लेकिन चाय थको बंधु इतने छठ पूजा जो मानने मानुक बरफी कटा ऊलम घूरए मानने बंधु आम रास्ता भूल तो अलग आगे सोमाय लगे आम सीधा तो इतना सोमाय माने बंधु आम इफाल इनके सीधा गई तो आम लगे इफाले तो इतना तो बंधु आको आम भूल हल रास्ता तो इफाल यार एपिंदी सोमाई एपिंदी और इतना जब लगे बोले एपिंदी ठीक सोमाई कि अकन
অকণমান আগতে সোমাই দিছিলোঁ, আমি ফাৰ্ষ্টটো অকণমান আগত ঘূৰি দিছিলোঁ, তো ইয়াতে টাৰ্ণিং ল'লোঁ, তো এতিয়া একদম ঠিক জেগাতে আহি আছোঁ কিজানি দেই। তো বন্ধুসকল, আহি আহি পালোঁ আমি বামুণজুলি চকটো। তাৰপিছত আমি এতিয়া ভাবি আছোঁ এইপিনি সোমাই যাব দিছিল হয়নে নহয়। তো এনেকৈ থাকোঁতে থাকোঁতে দেখা পালোঁ এই বতাহত ছিঙি আছে, ফাটি আছে, তো এইখন বেনাৰখন দেখা পালোঁ আৰু এইপিনি যাব লাগে হয় গম পালোঁ। তাৰপিছত আমি আহিলোঁ। এইপিনে ট্ৰি হাউচ যাব পাৰি নেকি? অঁ, ট্ৰি হাউচ যাব পাৰি নেকি এইপিনে? অকল আহি আহি এটা একদম ডেঞ্জাৰ ইউ কাৰ্ট হেৰি পালোঁ, ইউ একদম ইউ। দাদা হেৰি, ট্ৰি হাউচখন থাকোঁ যায় এইপিনে? হা হা, এইপিনে গ'লে শ্বৰ্টকাট হ'ব। ট্ৰি হাউচ গ'লে এপিন্দি জানে, এপিন্দি ইফালদি এইফালদি এনেকৈ যাব লাগিব নে ইফালদি? ইফালদি যাম। অঁ হা মই নদী দি আহি আছোঁ, বৰ্তমান পানী নাই, বাৰিষা পানী হয় কিজানি দেই। দাদা ট্ৰি হাউচ কোনফালে যায়? ট্ৰি হাউচ হা, আমি যে এইফালে আহিলোঁ চিধাই সেনেকৈ যাব লাগিব। ট্ৰি হাউচ এইপিনে যায় বুলি এইখনত লিখা আছে, তো আহিলোঁ আৰু। তো বন্ধুসকল, আহি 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 আৰু এটা নদী পালোঁ, তো এইটো নদী পাৰ হ'লে পাম ট্ৰি হাউচ। তো বন্ধুসকল, আহি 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 দেখিলোঁ ট্ৰি হাউচ, এইটো অলপ দেখিছে, তো যাওঁ আৰু। ফাইনেলি আহি আহি পালোঁ, এয়া দেখিছে গেটখন বন্ধ হৈ আছে, আৰু কি কয় গেটখন নতুনকৈ বনাই আছে, ওপৰত গছৰ ঠানি এডাল আছে আৰু সেই ঠানিডালত মানে কালাৰ কৰা নাই, কৰিব চাগে নতুন। আৰু এয়া মানে বন্ধুসকল, ইয়াত সোমালে পইচা লাগে বুলি সি অহা নাছিল আৰু ময়ো মানে ভাবিছোঁ কি ইয়াতে চালোঁ আহি পইচা নালাগে, তো সোমালোঁ আৰু। তো বন্ধুসকল, ভিতৰ ফালে অলপ সোমাই যাওঁ। সেইকেইটা হ'ল ট্ৰি হাউচ, তো এডাল ট্ৰি মস্তিয়ে দুডালত হাউচটো আছে দিছে এয়া, তো ইয়াতে কিবা কিবি ৰুই আছে। কি হয় বাইদেউ এইটো? নেচেৰা, নেচেৰা একমাহ পিছত লাগিব নেকি? তো বন্ধুসকল, এইটো হৈছে তম্বু, তো মানুহ থাকিবও পাৰে, ভাড়া লয় আকৌ এনে নহয়। এইটো এটা ট্ৰি হাউচ, মানুহ চানুহ আছে নেকি? তো বন্ধুসকল, এইটো ঘোঁৰা এয়া। বন্ধুসকল, এই তম্বুটোত মানে যোৱাকালি ৰাতি আছে কিজানি, মানে সেই গাড়ীকেইখন দেখিছোঁ, তো ইয়াতে আছে কিজানি কোনোবা।
বন্ধু অকল গরমের দিনটো আহিলে তো এতে একদম তামাম লাগবো বহিভা আর হাওয়া মারি থাকবো নয় তো এখন হয়েছে নেট ইফালের ইফালে উঠিব পারি ইয়াতো পয়সা লয় কি জানি উঠিলে লব আর এনে বনায় থ দিয়া নাই না তো এইটো হয়েছে চড়াই কি বা চড়াইটো ঠোঁটটো একদম পুরা রঙা হয়ে আছে নামতো না জানো কোনবাই জানা যদি কই দিছেন কমেন্ট করে তো বন্ধুসকল এইখন হৈছে ৰছীৰ দলং আৰু এই দলংখন মানে ইফালৰ পৰা সিফালে যাব পাৰি আকৌ সিফালৰ পৰা ইফালে আহিব পাৰি আৰু কি কয় এইখনত এনেকৈ উঠিব নোৱাৰি এইখনত যাব লাগিলে মানে ফিটা লাগে নহলে পৰি যাব পৰি যাম বুলি কৈছে আৰু ইয়াৰ মানুহ এজনক সুধিছিলোঁ তো এইকেইটা ডাঙৰ ডাঙৰ শিল থৈ দিছে তো ইয়াৰ ওপৰত সিটো ইটোৰ ওপৰত সিটো চাৰিটা পাঁচটা কৈ থৈ দিছে ভাল লাগিছে তো এইটো এটা অকলশৰে আছে তো এইটো একদম পুৰা ডাঙৰ অকল একদম পাহাৰৰ কাষতে হয় এইখিনি ঠাইটো আৰু কি বুলি কয় এইখিনি দেখুৱালোঁ তো এইবাৰ আছে সেই ট্ৰি হাউচকেইটা মানে চাই আহোঁ তো সেইকেইটাত যাব লাগিলে বোলে গেট পাৰ হৈ আহিব লাগে সেইফালেদি আহিব লাগে নেকি এতিয়া ট্ৰি হাউচকেইটাত যাব আহি আছোঁ তো এইফালৰ পৰা আহিলোঁ তো এইফালৰ পৰা আগত ফালে অকণমান আগত তো ৰাস্তা এটা আছে তো তাতে যাই আছোঁ তো ইয়াত আহি আছোঁ বেছি দূৰ নহয় অকণমান তো ইয়াতে লিখি থৈছে ৱেলকাম টু ট্ৰি হাউচ পৰে নে মনতে তোমাৰ হেচুকি দুহাতেৰে লিখিছিলা তাত ঠিকনা সুৰ কবিতা উন্মুক্ত নদীৰ সুতে চন্দে নচুবাই তো বন্ধুসকল আহিছোঁ যেতিয়া একবাৰ ট্ৰি হাউচটো উঠি আছোঁ তো বন্ধুসকল ইয়াতে উঠি তামাম লাগে তো ময়ো চেষ্টা কৰিম ঘৰতে এটা গছৰ ওপৰত ঘৰ বান্ধিবলৈ তো বন্ধুসকল এইটোতো এবাৰ উঠি চাওঁ ভিতৰত কি কি আছে এবাৰ দেখুৱাই দিওঁ তো বন্ধুসকল এইটো কিজানি লেট্ৰিন হয় তো দৰ্জাখন কোনফালে বা কি টাইট হৈ আছে খোলা যোৱা তো বন্ধুসকল গছডাল মানে লৰি আছে বতাহ দি আছে তো মই অকলে আহিছোঁ মোৰ লগত সি নাহিল সি সিফালে আছে তলত আছে তো ইয়াতে মই আহোঁতে পাৰ্মিশ্যন লৈহে আহিছোঁ তো আৰু এয়া দেখিছে ইয়াতে কোনোবা আছিল নেকি এইবিলাক বিচনা আৰু এইফালে আৰু এইখন বিচনাত এজন হ'ব পাৰি আৰু এইফালে দেখিছে এয়া আৰু ইয়াতে বৰ্ড এখন আছে এইখন দুটা প্লাকৰ তো আৰু ফেন এটা আছে তো ইয়াতে একদিন ৰাতি থাকোঁ বুলি একদম পাগিল হয় কিন্তু এইকেইটা দিনত নৰা বতাহ বৰষুণ আহি আছে ভয়ে লাগে তো এইফালে একদম ৰাতিপুৱাই ঠিকিয়া খিৰিকীখন খুলি দি তামা মানে বন্ধুসকল অলপ কেৰ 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 কৰি আছে তো ভয় লাগে মোৰ মই অকলে আছোঁ তো যাওঁ আই আৰু বন্ধুসকল এইফালে এটা আছে তো সেইটো নুঠো আৰু সেইডাল গছ মৰিছে সেই ঘৰটো থকা গছডাল মৰিছে ওচৰতে পাহাৰ আৰু এইটো ট্ৰি হাউচ
আঁতৰি যোৱা নাছিল মোৰ লগত। তুমি থাকিলে নেকি? তো বন্ধুসকল, এই গাড়ীখন ইয়াৰ গাড়ীখন নতুন পৰহি লৈছেহে মাত্ৰ। তো আজি আমাৰ তাত আহিছিল আৰু সি কৈছে কি ফুৰিব যাওঁ যো ক'ৰবাত। তো মই ক'লোঁ ট্ৰি হাউচ যাওঁ আৰু আহিলোঁ। আৰু এয়া মাত্ৰ 286। ট্ৰি হাউচক দিম বাই বাই, আকৌ এতিয়া যাম ঘৰত। কিন্তু অকল ট্ৰি হাউচক দিলোঁ বাই বাই, তো এতিয়া যাম ঘৰত। তো আৰু ভিডিঅ'টো ইমানে আছিলে, যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। তো দিলোঁ বাই বাই, টাটা, বাই বাই।